কত কলে আপনি আপনার কার কি হয়েছে আপনার পরিবার পরিবার হয়েছে না এটা সিলিমাই কই বলে হয় তো ব্যাকবোনে 11 নম্বর হাড়াল ফাটিলে আ বাইটা আপনি কো পাইছে আমগুই পাইছে আপনার পালে না আপনারও দেখালে হয় কম্পিউটার তো আয়া গছিলে মানে কখালো ন আচ্ছা আচ্ছা এই বস্তু তো আয়া গছিলে হয় এটা এটা ভালো গল কিন্তু একটা কমপ্লিট ভালো গল এটা আর বিকুক একু নাই একু নাই হ্যালো ভিউয়ার্স নমস্কার এন্ড ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল আর আন এটা ব্লগলে আপনাক স্বাগতম জানাইছো আজি ব্লগটো বিশেষকৈ বহুত ইনফৰ্মেটিভ হ'ব কাৰণ আজি গৈ আছো কুঁই পুখুৰী যোৰহাটতে আছে যোৰহাটৰ পৰা প্ৰায় 7-8 কিলোমিটাৰ নিলগত আছে কুঁই পুখুৰী আৰু বহুতে জানে কুঁই পুখুৰী কি কাৰণে বিখ্যাত আৰু যিসকলে নাজানে সেইসকলৰ কাৰণে মই এই ভিডিঅ'টো বনাইছোঁ আৰু কুঁই পুখুৰী হৈছে হাড় জোৰা লগাৰ বাবে বিখ্যাত আৰু বহুত দূৰ দূৰণিৰ পৰা মানুহ আহে কাৰোবাৰ যদি হাড়ৰ কিবা প্ৰব্লেম আছে বা যদি আপোনালোকে কিবা বিষত ভুগি আছে তো আহক আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাওক বলক বেছি কথা নাপাতোঁ ডাইৰেক্ট তাতে লগ পাম আপোনালোকক আৰু তো আহি থকা মোৰ লগত ধুনীয়াকৈ ভিডিঅ'টো আৰম্ভ কৰিম আৰু বন্ধুসকল বৰ্তমান মই ইয়াত উপস্থিত আছোঁ ইয়াত কুঁই পুখুৰীত আৰু এইফালে পৰা আহিছোঁ ইয়াত যোৰহাট টাউনৰ পৰা আহি আছোঁ বাক্সুং লিচুবাৰী পাৰ কৰি ইয়াত আহি পালোঁহি ইয়াত কুঁই পুখুৰী ইয়াত এইটো এটা চাৰিআলি আৰু এইফালে গ'লে ইয়াত তিতাপুৰ যাব পাৰে এইখন আহিয়ে আপোনালোকে এখন এখন টুৰণ এখন পাব তাৰপিছত আপোনালোকে যাব লাগিব এইফালে বন্ধুসকল এইফালে ইয়াত ভিডিঅ' বনাই থাকোঁতে ইয়াত লোকেল মানুহ এগৰাকী পালোঁ আপোনাৰ ঘৰ ইয়াতে নে বাইদেউ যোৰহাট টাউনৰ পৰা ইয়ালৈকে প্ৰায় 7-8 কিলোমিটাৰমান হ'ব আৰু ইয়াৰ পৰা এই চাৰিআলিটোৰ পৰা ইয়াত দেখিছে এইফালে ইয়াৰ টোৰ্ণখন আছে এইফালে গ'লে আপোনালোকে তিতাপুৰ পাবগৈ আৰু এইফালে আমি টাউন যোৰহাট টাউনৰ পৰা আহিছে এইটো নোৱালি বুলি কয় আৰু ইয়াৰ পৰা আপুনি এটা চাৰিআলি পাব এনেই জেগাকণ কি বুলি কয় য'ত বন্ধুসকল বৰ্তমান আজি উপস্থিত আছোঁ মই কুঁৱৰী পুখুৰীত যোৰহাট জিলাতে আৰু এয়া দেখিছে বেকগ্ৰাউণ্ডত এয়া মই ক'ত আছোঁ এয়া আপোনালোকে এয়া চাওক এয়া এইফালে এয়া দেখিছে পুষ্পলতা শইকীয়া হাড় জোৰা বন ঔষধি জ্যেষ্ঠ বিশেষজ্ঞ আৰু চন্দ শইকীয়া হাড় জোৰা বন ঔষধি কনিষ্ঠ বিশেষজ্ঞ বিশেষকৈ ইয়ালৈ অহাৰ কাৰণ এটাই হ'ল যাৰ হাড় ভাঙিছে বা হাড় জোৰা লগাবলৈ আছে বা কাৰোবাৰ দেউতা হওক মা হওক আপোনালোকৰ বা খুৰা খুৰী ককা আইতা যাৰে হওক কাৰোবাৰ যদি হাড় ভাঙিছে বা হাড়ৰ বিষ আছে কিবা কঁকাল বিষয়ে হওক বা যিকোনো ভৰি বিষ হওক আঁঠু বিষ হওক তো আহক ইয়ালৈ আপোনালোকে আৰু ভিডিঅ'টো সম্পূৰ্ণ চাব কাৰণ বহুত কথা আজি জানিব পাৰিব আজি তো বোলক ভিডিঅ'লৈ এতিয়া লাহে লাহে সোমাই যাওঁ আৰু কেনেকুৱা ধৰণৰ কি আছে কেনেকুৱা কি কৰিব লাগিব কি নাই সকলোবোৰ কৈ যাম ধুনীয়াকৈ ভিডিঅ'টো চাব এয়া দেখিছে আপোনালোকে মানুহ ঢেৰ আহিছে আপোনালোক ক'ৰ পৰা আহিছে আচ্ছা শিৱসাগৰ ক'ৰ পৰা আহিছে ন আপুনি ক'ত শুনিছিলে যে ইয়াত এনেকৈ দৰৱ দিয়ে বুলি মেডিকেল কলেজত প্ৰথম শুনিছিলোঁ 2014 চনত হয় হয় 2014 চনত মানে বাইদেউ তেতিয়া মানে এইটো ভাগিছিলে হয় এইটো তেতিয়া আহি পিনে তাতে এজনে ক'লে যে আপোনালোকে অপাৰেশ্যন কৰিব নালাগে লগৰ এজনে হয় এনেকৈ কুঁৱৰী পুখুৰী যাওক হয় তাত গ'লে মানে তাত ভাল হৈ যাব আচ্ছা তাৰপৰা মই 33 পালি দৰৱ আনিলোঁ 33 পালি পানী এইটো কম্পিউটাৰ এটা আয়া গৈছিলে মানে কঁকালৰ ন আচ্ছা আচ্ছা এই বস্তুটো আয়া গৈছিলে হয় সেইটো এতিয়া ভাল হৈ গ'ল কিন্তু একেবাৰে কমপ্লিট ভাল হৈ গ'ল এতিয়া আৰু বিষ মোক একো নাই একো নাই একো নাই আচ্ছা আৰু এইটোৱে হ'ল ঘৰ ইয়াত এয়া ঘৰৰ ফ্ৰণ্টে ফ্ৰণ্টে আপোনালোকে দেখিব এখন বিদ্যালয় আছে এখন স্কুল আছে এয়া আৰু ঘৰটো এয়া পেচেণ্টৰ এয়া দেখিছে বিভিন্ন জেগাৰ পৰা আহিছে এয়া শিৱসাগৰ নাজিৰা ডিব্ৰুগড় সকলোবোৰ জেগাৰ পৰা আহিছে মাজুলীৰ পৰাও আহিছে ইয়াতে আপোনালোকক দৰৱ পালি দিয়া হয় বন্ধুসকলে দেখিছে এয়া বিভিন্ন জেগাৰ পৰা আহিছে মানুহ এয়া চব সেইফালে পূৰা ভিৰ কৰিছে এয়া আৰু ইয়াতে দি থকা হৈছে দৰৱ আৰু ভিতৰলৈ সোমাই যাম ধুনীয়াকৈ লগতে আপোনালোককো দেখুৱাই যাম ইয়ালৈ মানে সেইখন এক্সৰেখন লৈ আহিব লাগে ন লগত সেইফালে দেখিছে আপোনালোকে যেতিয়া ইয়ালৈ আহিব এক্সৰেখন লৈ আহিব আৰু বাকী কথা দাদাৰ লগত পাতি লওক দেখিছে দাদা ইয়াৰ দৰৱটো হেৰি কৈছে দৰৱটো এনেকৈ চেপ এটা কৰি ল'ব লাগে হা আচ্ছা ইয়াত অকল এয়া আমাৰ লতাৰ দৰৱ নহয় এবছৰ মানে বন দৰৱ বহুত ধৰণৰ দৰৱ আছে আচ্ছা আপোনাৰ কেইবা প্ৰকাৰো ইয়াত কিমান হেৰি আছে ফাংচন হৈ আছে আচ্ছা আচ্ছা আৰু এটা কথা সোধো দাদা আপোনাৰ ইয়ালৈ যদি কোনোবা মানুহ যদি ধৰি লওক পেচেণ্ট আহিব নোৱাৰে সেই তেওঁলোকে দৰৱ লৈ যাব পাৰে নে আচ্ছা বাৰু এক্সৰেখন লৈ আহিলে হ'ব তেতিয়া মানে আচ্ছা আৰু ইয়াত এনেই টোটেল কিমান পালি দি থকা হয় এইটো মানে ভগালৈ আছে দুখুৱালৈ আছে হয় হয় কাৰোবাৰ যদি বেছিভাগ তেতিয়া আপোনাৰ সময় লাগিব কাৰণ কাৰোবাৰ যদি কমকৈ দুখ পাইছে তেতিয়া অকণমান ধৰি লওক সোনকালে হ'ব হয় কেইপালিমান ল'ব লাগিব এইফালে
Kiman din lagi thobole boya, enak ya? Itu jitu humor itu bandung humor khuli boleh. Acha. Paling itu showbiz gantang lagi. Showbiz. Acha, aku second paling itu aku kita mana loga? Aku profil loga pun, no? Itu edin loga, no? Mula nama tu mana bu? Mula. Aku pa isi apa ni? Mula nama Sachin Deva, mula Zuhat Kenugui. Acha. Aku kaya kiri hujan apa? Actually, mu mama harf agila. So, mana ting loga isi loga pun? Hai hai. Ting loga tu. Kita kapot aja kayak bodi dia silim aja kau ibu. So backbone aja, ekhara nombor hadal hati leh. Dapur so dekhal oleh sih. Kau pun pala aja, ya tuh enaknya drop dia harga enaknya. Gor soalnya tadi makau mana hatu kita zonya tak kayak problem hasil. So kotha pikir takutnya ulah tuh malah kau gorau sore buli kau. Tapi aku harusnya kau sipsa kau. Acha. Tapi makai hal pala nih. Tapi aku makai komplit hal pala. Acha. Iku big sih kau nih. Tapi komplit aku nih. Tapi komplit khusus tuh mana. Ada kamu ibu pernah hal. Nah, saya itu apa nih? Nama tuh kenapa? Tak sebab jenis mana yang dia lagi jenis dia suah. Hai. Makanya apa nak lorau dia apa dia? Lorau itu kasu. Hai. Di sekitar aku mana bersihin aku. Hai. Lorau itu kasu. Ada apa kata kalau tamat? Ada. Ia dua bagi bicara apa lagi? Kena ke kumpal lah. Mana ke? Kena ke? Ia dua bagi. Ia mah buka data kata kuah mati ada ni bahaya. Data kata ada ni bahaya tu. Ia dah beliau. Acha. Apunor tu kalle. Apunor kalle. Apunor tu dekhalle. Hai. Ini kiman dulu ni pun manusia ini. Dulu pun sih mana aman boleh manusia. Noh mana naya aja, leh ini beli kalau pahaya mana ibu naga mana, naga itu ini pahal, koksang, rencang, semua pahaya sih. Mana okom bahaya kau jalan? Okom bahaya mana kau hehe, itu Delhi sen, kalau kita kan Delhi pahaya soalnya mana kita sih. Dada sih, kalau hari kau pahaya mana hewan kau pahaya sih, hewan kau sih cakap mana putih muka, kalau kau kiki sih, mana mana mahi mana orang mana hati dia ulang dulu. Hari aja potong aja apa ni ya? Potong aja, no? Cepat, baik. Hari, apa ni kau pergi je, betul? Zamu kau pergi je, no? Kau kiri je, apa nama je, no? Hatoh aja. Oh, cah cah. Mana doktor dekoh aja, no? Doktor dekah lu, operasi lu, hari bahal bahal. Apa operasi kau bisar bahal puan, no? Cepat. Oh, hari ni kah? Cepat cepat. Tiga. Hari aja mana potong aja ni apa ni? Potong aja, no? Ah, betul. Apa ni kau pergi je? Oh, amgui pergi. Amgui pergi. Acha, kau je, apa nama aja, no? Bela kor. Pehi aja, ya pehi. Hoki aja puna. Bori mana bangi aja nak kosok kah kalai? Acha acha. Kau duduk kalai puni. Kau duduk kalai. Itu ni aku handle lah kuna. Hah? Aku tu handle lah kuna. Acha acha. Acha, ya ramal, apa ni agoda hi aja no? Agoda hi aja no. Hoki aja lah agoda puna. Ya hat bangi aja. Jadi, itu aku biksing na, abu na. So, ada completely halal gol. Acha. Jadi, kalau dorabu loh jaya, aku he dorabu ini dulu, kiman din lagi angkat thopar. Mana seal pack ku angkat jadi abang angkat dia. Sodi malang thopar, no. Acha. Kita bondor, hai. Kita dulu.
মানে জি সকল মানু দূৰপা আহে ধৰি লওক প্ৰথম পালি ইয়াত লগালে বাকি আপোনাক দুপালি মান ধৰি লওক লৈ যাব পাৰে তেতিয়া মানে নাহিলো হয় আৰু আপোনাক কপা আহিছে মাজুলী পাইছে ন আপোনাৰ কাৰ কি হৈছে পৰিবাৰ হৈছে ন প্ৰথম আহিছে নে আজি দুই নম্বৰ দিন হৈছে মানে দুই নম্বৰ পালি মানে নিচাইছে ন এনে ভাল পাইছে ন অকণমান এতিয়ালৈকে ভাল পাইছে ন আচ্ছা ঠিক আছে আইতা আপুনি দৰৱ লগাই লওক ধুনীয়াকৈ আইতা ভকা দৰৱ আৰু আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে সোনকালে আপুনি আৰোগ্য হওক সুস্থ হওক আপুনি ধুনীয়াকৈ আৰু এইফালে ইয়াত দেখিছে বন্ধুসকলে আইতায়েও দৰৱ দিছে আইতাই ইয়াত দৰৱ লগাই আছে মানে পিচি আছে দৰৱ ইয়াত হয় দৰৱ বনাই আছে দেখিলে বনসকল আইতাই ধুনীয়াকৈ দৰৱ পালি লগাই দিলে আৰু দৰৱ পালি যেতিয়া লগাই দিয়ে চৌবিছ ঘণ্টা থ'ব লাগে যদি আজি নটা বজাত লগাইছে কাইলৈ ৰাতিপুৱা নটা বজাত খুলিব লাগিব আৰু তেনেকৈ তিনি চাৰি পালি দিয়া হয় মানে যাৰ বেছি হয় তাক সৰহকৈ দিয়া হয় আৰু যাৰ কমকৈ হয় তাৰ ধৰি লওক দুই তিনি পালিতে কিছুমানৰ ভাল হৈ যায় আৰু এনেই কিমান দিন গেপ ল'ব লাগে প্লাষ্টাৰ খোলাৰ পিছত বেছি নালাগে দুদিনেদিন আৰু মানে দুই এদিন গেপ লোৱাৰ পিছত মানে দৰৱ বাকী আপোনালোকে ইয়াত মানে লগাব পাৰে ন এই আপোনালোকে যিটো দৰৱ দি আছে অন্য এনে কোনোবা মানুহ বা এনেই ধৰি লওক এনেই কোম্পানী চোম্পানী বাহিৰৰ পৰা এনেই ধৰি লওক বিচাৰি মেলি আহিছিলে বা এনেই আহে নেকি আগতে বহুত আহিছিলে মানুহ ভাল হেৰি মানুহ আহিছিলে কি বুলি কয় মানে দৰৱটো দিব কাৰণে নিবৰ কাৰণে বাহিৰৰ মানুহো আহিছিলে আকৌ এনেই হ'লেও যেনিবা আমাৰ দৰৱটো হেৰি কৰিবলৈ তেনেকৈ মানে বেলেগ এটা হেৰি কৰিবলৈ বিচাৰিছিলে আমি নিদিলোঁ এতিয়া নিদিয়া কাৰণেহেতো জীয়াই আছে হয় আমি সিহঁতে যিসকলে নিব যেনিবা পইচা ধান তাতে নিব হয় ন আমি আকৌ নিজৰ হেৰিয়াত থৈছোঁ নিজৰ মানে গুপ্তভাগে বস্তুটো থৈছোঁ প্ৰায় ওঠৰ বছৰমান হ'ল এতিয়া ওঠৰ বছৰ বিশ বছৰমানে হ'বলৈ হ'ল মোৰ মানে একচুৱেলি মাৰ ভৰি ভাঙিছিলে ভৰিকণত ভৰি ভাঙোতে তাৰপিছত ডক্টৰকো দেখুওৱা হৈছিলে তাৰপিছত তেতিয়াও ভাল পোৱা নাছিলে কিন্তু আপোনালোকৰ ইয়াতে আহি পিনি মানে তিনি পালি দিছিলে তেতিয়া তিনি পালি দি তেতিয়াই মানে সুস্থ হ'ব ল'ল আৰু এতিয়া একদম ধুনীয়াকৈ চলা সব কৰি থাকে কিন্তু একো মানে বিষ একো নাই আকৌ এবাৰ মই এটা আপোনাক ধন্যবাদ দি দিছোঁ সেইবাবে মাক এই ধৰণৰ সুস্থ সবল কৰি দিয়াৰ বাবে আৰু আপোনালোকে এইদৰে সদায় আগুৱাই যাওক ধুনীয়াকৈ সমাজৰ প্ৰতি যি ইমান এটা ভাল কাম কৰি আছে ন আপোনালোকে ঠিক আছে দিয়ক ধন্যবাদ আৰু আহি পালোহি ঘৰ এই জাষ্ট আপোনালোকে দেখিছে ইয়াৰ ঘামি জামি পূৰা একদম পূৰা খোলামোলা হৈ আহিছোঁ আৰু ভিডিঅ'টো আপোনালোকে কেনেকুৱা পালে নাজানো কিন্তু ভিডিঅ'টো মই এটা কাৰণতে বনাইছোঁ যাতে আপোনালোকে কিবা এটা পাওক আৰু ভিডিঅ'টো অকণমান আজি ইনফৰ্মেটিভ টাইপে হ'ল আৰু যিসকল ব্যক্তিয়ে বিচাৰি আছে বা ধৰি লওক হাড়ৰ কিবা অসুখ আছে বা হাড় ভাঙিছে বা হ'লেও ভাল পোৱা নাই বিষ কেতিয়াও আছে তো সেইসকল ব্যক্তিৰ কাৰণে মই এই ভিডিঅ'টো বনাইছোঁ আৰু আপোনালোকে শ্বেয়াৰ কৰিব এই ভিডিঅ'টো যিমান পাৰে তিমান আপোনালোকে শ্বেয়াৰ কৰিব আপোনালোকৰ ফ্ৰেণ্ডছসকলৰ ওচৰত আৰু আহিব আপোনালোকে সুস্থ সবল হওক তাৰে মই কামনা কৰিলোঁ আৰু ইয়াত আহি আপোনালোকে সম্পূৰ্ণ যাতে আৰোগ্য হয় তাৰে মই কামনা কৰিলোঁ সেইটো কাৰণে মই জাষ্ট এইটো ভিডিঅ' বনালোঁ আজি মোৰ চেনেলে আজি ফাৰ্ষ্ট টাইম এইটো ভিডিঅ' চাই আছে নতুনকৈ আহিছে তো ছাবস্ক্ৰাইব এটা কৰি দিব আৰু যদি ফেচবুকত চাই আছে এটা ফ'ল' কৰি দিব আৰু ইনষ্টাগ্ৰামত লিংক দিয়া আছে ফ'ল' কৰি ল'ব আশা কৰোঁ আপোনালোকে ভাল পালে ভিডিঅ'টো চাই যদি ভাল পালে এটা লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাৰিব তো বেলেগ এটা ভিডিঅ' আকৌ লগ পাইছে ভালে থাকিব ধন্যবাদ জয় আহক নেভাৰ গিভ আপ